অসমত রাহুল গান্ধী ভারত জোড়ো ন্যায় যাত্রাত পদে পদে বিঘিনি। আমগুড়ি পাছত মরিয়নিটো বাতিল হল রাহুল গান্ধীর পদযাত্রা। পুয়া হালুয়াটিঙর প্রা আরম্ভ হয় রাহুল গান্ধীর যাত্রা। হালুয়াটিঙত কম জনসমাগমর মাজতে জনসভাত অংশগ্রহণ করবলগিয়া হয় রাহুল গান্ধীয়ে। বিয়লি মরিয়নির পর আরম্ভ হয় ন্যায় যাত্রা। ভারত জোড়ো ন্যায় যাত্রা এয়া হল কংগ্রেসের যুবরাজ রাহুল গান্ধীর পদযাত্রা, বা পদযাত্রার লগতে তেওঁ যিখন আটকধুনিয়া অত্যাধুনিক বাসেরে তেওঁ যাত্রা আরম্ভ করেছে, সেই যাত্রা আজি পঞ্চম দিন। উত্তর পূবর অন্যতম রাজ্য মণিপুরত প্রথমে আরম্ভ করেছিল এই যাত্রা, ভারত জোড়ো ন্যায় যাত্রা। আর মণিপুরেরপরা নাগাল্যান্ড ইতিমধ্যে প্রবেশ করেছিল, আর আজি পুয়ার ভাগত অসমত প্রবেশ করেছে। আজি পঞ্চমটো দিন রাহুল গান্ধীর ন্যায় যাত্রা। রাহুল গান্ধীর এই ন্যায় যাত্রাক লৈ পেলাই বিভিন্ন সময়ত বিভিন্ন সমালোচনা হয়েছে, আর বিশেষকৈ শাসকীয় বিজেপিয়ে বাধা আরোপ করার ক্ষেত্রত রাহুল গান্ধীর ন্যায় যাত্রাক বিপথে পরিচালিত করাত বা বাধা আরোপ করার ক্ষেত্রত বিভিন্ন সময়ত বিভিন্ন অনুমতি দিয়া নিদিয়া এই বিষয়সমূহ চর্চাত আহিছিল। বিশেষত অসমত রাহুল গান্ধীয়ে যিসমূহ স্থানত ন্যায় যাত্রা করব বিচাৰিছিল তাত জিলা প্রশাসনের মুরব্বীসকলে তাত অনুমতি প্রদান নকরার অভিযোগ উত্থাপিত হয়েছিল। মণিপুরতো সেই একে অনুরূপ ঘটনা সংঘটিত হওয়ার অভিযোগ উত্থাপিত হয়েছিল। ইতিমধ্যে মণিপুরেরপরা নাগাল্যান্ডত প্রবেশ করেছিল, আর নাগাল্যান্ডেরপরা আজি পুয়ার ভাগত হালুয়াটিঙর সীমান্তরে অসমত প্রবেশ করেছে নাগাল্যান্ডেরপরা, আর নাগাল্যান্ডেরপরা হালুয়াটিঙেরে অসমত প্রবেশ করার সময়ত কংগ্রেসের জ্যেষ্ঠ নেতৃত্ব আর অসম প্রদেশ কংগ্রেসের শীর্ষ নেতৃত্বও তেওঁক সঙ্গ দিয়া দেখা গৈছে। এটা কথা হল এই যে ন্যায় যাত্রা, এই ন্যায় যাত্রাত অসমত প্রবেশ করার লগে লগে বিপাঙত পরিছে রাহুল গান্ধী। কিয়নো অসম প্রদেশ কংগ্রেসের মহিলা মোর্চার যিগৰাকী সভানেত্রী আছিল এটা সময়ত অঙ্কিতা দত্ত, অঙ্কিতা দত্তই ন্যায় বিচাৰিছে। ন্যায় বিচাৰি রাহুল গান্ধীর এই ন্যায় যাত্রার সময়ত বেনারিং পোস্টারিং করা দেখা গল যাকালি দিনট, আর আজিও রাহুল গান্ধীক সাক্ষাতর অপেক্ষা করেছিল। কিন্তু এই গোটেই বিষয়টুক লৈ পেলে বিশেষ এক টনা আজোরা হওয়া পরিলক্ষিত হল দেখা গল। আর অঙ্কিতা দত্তর ফৈদর গোট আর প্রদেশ কংগ্রেসের ফৈদর গোটর মাজত টনা আজোরাও দেখা গল। এনে প্রেক্ষাপটত রাহুল গান্ধীয়ে আমগুড়ির যেটা আহিবলগীয়া আছিল হালুয়াটিঙরপরা আমগুড়ি অহার কথা আছিল, কিন্তু রাহুল গান্ধীয়ে আমগুড়িলৈকে নাহি পোনে পোনে মরিয়নি সমষ্টিলৈকে রওনা হওয়া দেখা গল। এই যে কারণ সংঘটিত হল, এই যে ঘটনা সংঘটিত হল, ইয়ার কারণ মূলতে হল অঙ্কিতা দত্ত। অঙ্কিতা দত্তই অসম প্রদেশ কংগ্রেস কমিটিরপরা প্রাথমিক সদস্যরপরা কিয় ছবছর নিলম্বিত করল সেই বিষয় লৈ পেলাই ন্যায় বিচারি রাহুল গান্ধীর ওসর চাপার চেষ্টা করেছিল, কিন্তু রাহুল গান্ধীয়ে সাক্ষাৎ নিদিলে। এই বিষয় লৈ পেলাই ব্যাপক প্রতিক্রিয়ার সৃষ্টি হয়েছে সংবাদ মাধ্যমে নহয় রাষ্ট্রীয় পর্যায়তো। এই সংবাদ মাধ্যমত এই বাতরি সজোরে সম্প্রসারিত হয়েছে, বিশেষভাবে সম্প্রসারিত হয়েছে। এনে প্রেক্ষাপটত রাহুল গান্ধীয়ে আজির দিনট অসমত প্রবেশ করে হলঠেকত পড়বলগিয়া পরিবেশের সূচনা হল। আমগুড়ি প্রবেশ করব নয়, আমগুড়ির পরিবর্তে হালুয়াটিঙরপরা পোনপটিয়াকৈ আহি মরিয়নি সমষ্টিলৈকে রওনা হবলগিয়া হল। কিন্তু মরিয়নীত প্রবেশ করার পূর্বে মরিয়নীত মহিলা উদ্যমিতা প্রপত্র প্রদান করে থাকা হয়েছিল সরকার তরফরপরা, আর সেই যে সরকারি কার্যসূচী আছিল মহিলা উদ্যমিতা প্রপত্র প্রদান করার অনুষ্ঠানত যখন মহিলা একত্রিত হয়েছিল মরিয়নীত, সেই সভাখনত সেই খেলপথারখনত রাহুল গান্ধী আহি রাহুল গান্ধীর সেই বাসখন আহি তাত প্রবেশ করা দেখা গল। আহি সেই সকল উপস্থিত মহিলার সঙ্গে মত বিনিময় করা দেখা গল। মুঠতে সরকারি এক কার্যসূচীত যেহেতু তাত মরিয়নীটো অনুষ্ঠিত হয়ে আছিল, মহিলাসকল একত্রিত হয়েছিল উদ্যমিতা প্রপত্র সংগ্রহের সেই সকল মহিলার ওসরলে গিয়ে মত বিনিময় করল, কোনোবাই সেলফি উঠিল। মুঠতে মহিলাসকল বা পুরুষকল যুবক যুবতীসকলে তাত উবুরি খাই পড়ল, আর রাহুল গান্ধীক সৈতে একবি সেলফি উঠার বাবে হেতা উপরা লগা পরিবেশের সূচনা হল। কিন্তু কথা হল রাহুল গান্ধীর এই ন্যায় যাত্রা আজি পঞ্চম দিনট অসমত প্রবেশ করার লগে লগে বিভিন্ন বাধার প্রাচীর সম্মুখীন হবলগিয়া হয়েছে। আর এনে প্রেক্ষাপটত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় এই রাহুল গান্ধীর এই ন্যায় যাত্রাক লৈ পেলে
কেতবোৰ তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে। আজি ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত সাংবাদিকৰে হোৱা বাৰ্তালাপত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাহুল গান্ধী এই ন্যায় যাত্ৰাক লৈ পেলাই গুৱাহাটীত প্ৰৱেশ কৰিলে ব্যৱস্থা গ্ৰহণ কৰিব বা বক্সিহাট পোৱাৰ লগে লগে একাংশক আটক কৰা হ'ব এনেধৰণৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৰাহুল গান্ধীৰ এই ন্যায় যাত্ৰাক লৈ পেলাই আজি বাজপেয়ী ভৱনত মুখ্য কাৰ্যালয়ত কি মন্তব্য কৰিলে এবাৰ চাই লওক। এইটো ন্যায় যাত্ৰা নহয়, এইটো মিয়া যাত্ৰা। এইটো এইটো কোনো ন্যায় যাত্ৰা হোৱা নাই। য'ত য'ত মিয়া থাকিব তাতে মানুহ হ'ব, য'ত য'ত মিয়া নাই তাতে মানুহ নহ'ব। গতিকে মোৰ দৃষ্টিত এইটো ন্যায় যাত্ৰা নহয়, এইটো মিয়া যাত্ৰা। পঞ্চমটো দিনত অসমত প্ৰৱেশ কৰি ন্যায় যাত্ৰাত অংশগ্ৰহণ কৰি ৰাহুল গান্ধীয়ে বিজেপি চৰকাৰ কঠোৰ ভাষাৰে সমালোচনা কৰিছে। শংকৰ আজানৰ দেশ অসমত প্ৰৱেশ কৰি শংকৰদেৱৰ আৰ্হিৰে কেতবোৰ কাম কৰি যোৱাৰ কথা উল্লেখ কৰিছে। ভাষণ প্ৰসংগত ৰাহুল গান্ধীয়ে আজিৰ দিনটোতে কি ক'লে এবাৰ চাওক। যাত্ৰা শংকৰ দেৱজী কি বিচাৰধাৰা কি যাত্ৰা হে, জো উন্হনে কহা অ জো আসাম কা ইতিহাস হে, হিষ্ট্ৰী হে, উসি কো হম ফিৰ সে দোহৰা ৰহে হে। শংকৰ দেৱজী নে আপকো ৰাস্তা দিখায়া থা, সবকো জোড়নে কা কাম কিয়া থা, অন্যায় কে খিলাফ লড়াই লড়ি থি, উসি প্ৰকাৰ সে উসি ৰাস্তে পৰ ভাৰত জোড়ো ন্যায় যাত্ৰা চলে যা ৰহে হে। আজিৰে পৰা আৰম্ভ হ'ল তিনিদিনীয়া জোনবিল মেলা। জোনবিল মেলাৰ পৰম্পৰাগত বিনিময় প্ৰথাৰ বাবে পাহাৰৰ পৰা নামি আহিছে মামা মামী। জোনবিল মেলাক লৈ উখল মাখল হৈ পৰিছে ঐতিহাসিক জোনবিলৰ পাৰ। বৃহস্পতিবাৰৰ পৰা তিনিদিনীয়াকৈ আৰম্ভ হ'ল গোভা দেওৰজাৰ ঐতিহাসিক জোনবিল মেলা। পুৱাই দেওশাল শিৱথানত মাংগলিক পূজা অৰ্চনাৰ পিছতে আনুষ্ঠানিকভাৱে আৰম্ভ হ'ল জোনবিল মেলা। পাহাৰৰ পৰা ভৈয়ামলৈ নামি আহিল মামা মামীসকল। মেলাস্থলীত অস্থায়ী পূজাঘৰত নিশাটো কটাই দ্বিতীয় দিনা অৰ্থাৎ শুকুৰবাৰে কাহিলি পুৱাতে অংশগ্ৰহণ কৰিব প্ৰাচীন বিনিময় প্ৰথাত। মেটমৰা সম্ভাৰলৈ জোনবিল মেলাত নিশাটো কটাই বিনিময় প্ৰথাৰে আদান প্ৰদান কৰিব ভৈয়ামৰ সৈতে বিভিন্ন বয় বস্তু। সেয়েহে পাহাৰৰ পৰা আদা কচু হালধি লা ধুনা লাও আদি লৈ জোনবিল মেলাত বাহৰ পাতিছে মামা মামীসকলে। পাহাৰৰ আদা কচু হালধিৰ সৈতে ভৈয়ামৰ চিৰা পিঠা সান্দহ লাড়ু আদিৰে কাহিলি পুৱাতে আৰম্ভ হ'ব বিনিময় প্ৰথা। এফালে বিনিময় প্ৰথা আৰু আনফালে জোনবিলত সমূহীয়া মৎস্য চিকাৰ পৰ্ব। সমূহীয়া মৎস্য চিকাৰ কুকুৰা যুঁজ আদিৰে উত্থপথপ হৈ উঠিব জোনবিল মেলাৰ বাকৰি। তাৰ পিছতে অনুষ্ঠিত হ'ব ৰাজ দৰবাৰ। আৰু ইতিমধ্যে মাংগলিক পৰ্বটো আমি দেহল ভা মহাদেৱ ওচৰত আমি পূজা অৰ্চনা কৰিলোঁ। পূজা অৰ্চনা কৰি আমি কণী কাটিলোঁ। কণী কটাৰ অৰ্থটো হৈছে কি, মেলাখন কেনেকৈ চলিব, কেনেকৈ থাকিব, ভাল হ'বনে বেয়া হ'ব, সেইটো আমি কণী কাটিলোঁ। আৰু যিবিলাক অপায় অমংগল হ'ল ইয়াৰ জৰিয়তে সকলোবোৰ নাশ হ'ব বুলি আমি কি কয় এইটো কণী কাটিলোঁ। আৰু সকলো ৰাইজৰ মংগলাৰ্থে যিমান জাতি ধৰ্ম বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলোৱে উপস্থিত থাকিব ইয়াতে। ৰাজদৰবাৰত ৰাজ্য চৰকাৰৰ তৰফৰ পৰা ৰাজভাতা প্ৰদান কৰা হ'ব মধ্য অসমৰ 19গৰাকীকৈ তিৱা ৰজাক। কাইলৈ কাহিলি পুৱাই অনুষ্ঠিত হ'ব প্ৰাচীন বিনিময় পথাৰ। বিনিময় পথাৰ পিছতেই সমূহীয়া মৎস্য চিকাৰ অনুষ্ঠিত হ'ব আৰু তাৰপিছত অনুষ্ঠিত হ'ব মেলাথলীত গোভা দেওৰজাৰ ৰাজদৰবাৰ। জোনবিল মেলাৰ অন্যতম আকৰ্ষণেই হ'ল বিনিময় প্ৰথা, যি সাম্প্ৰতিক সময়ত মুদ্ৰা অবিহনে এখোজো আগবাঢ়িব নোৱাৰি তেনে সময়তেই আধুনিক মুদ্ৰা অচল হৈ পৰিব জোনবিলৰ বাকৰিত। বিনিময় প্ৰথাৰে জীপাল হৈ উঠিব জোনবিল মেলা। মেলাৰ অন্তিম তথা তৃতীয়টো দিনত অৰম্বিলত সমূহীয়া মাছ মৰা পৰ্বত অংশগ্ৰহণ কৰিব সকলোৱেই। জোনবিল মেলাৰ পৰা অজয় পালৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰাম মন্দিৰ মুকলিক লৈ অসমতো সৃষ্টি হৈছে উত্থপ্থ পৰিৱেশ।
বিজেপিয়ে হাতত লৈছে সাপ্তাহিক কাৰ্যসূচী ওঠৰ জানুৱাৰীৰ পৰা পঁচিছ জানুৱাৰীলৈকে বিজেপিৰ কাৰ্যসূচী থাকিব ওঠৰ জানুৱাৰীৰ পৰা প্ৰথম চাৰিদিন ধৰ্মীয় স্থানত অনুষ্ঠিত হ'ব স্বচ্ছ তীৰ্থ উৎসৱ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ ৰাজ্যিক বিজেপিৰ সাপ্তাহিক কাৰ্যসূচী ওঠৰ জানুৱাৰীৰ পৰা পঁচিছ জানুৱাৰীলৈ বিজেপিৰ ধাৰাবাহিক কাৰ্যসূচী ওঠৰ জানুৱাৰীৰ পৰা প্ৰথম চাৰিদিন ধৰ্মীয় স্থানত স্বচ্ছ তীৰ্থ উৎসৱ সাজু হৈছে অযোধ্যা সাজু হৈছে সমগ্ৰ দেশৰ লগতে অসমো বাইশ জানুৱাৰী দুহেজাৰ চৌব্বিছ প্ৰাণ প্ৰতিষ্ঠা হ'ব অযোধ্যাত ৰাম মন্দিৰৰ আৰু তাৰ বাবে এতিয়া অধীৰ অপেক্ষাত প্ৰতীক্ষাৰত প্ৰতিগৰাকী ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কাৰ্যসূচীৰ সমান্তৰালকৈ ৰাজ্যিক বিজেপিয়ে গ্ৰহণ কৰিছে দীঘলীয়া কাৰ্যসূচী সেই অনুসৰি বৃহস্পতিবাৰৰ পৰা আগন্তুক চাৰিদিনৰ বাবে ৰাজ্যৰ প্ৰতিটো ধৰ্মীয় স্থানত উদযাপন হ'ব স্বচ্ছ তীৰ্থ উৎসৱ বাইশ তাৰিখে আমাৰ সকলোৰে ঘৰত মাটি চাকি হওক ঘিউ চাকি হওক আমি ঘৰৰ বাহিৰত আমি প্ৰজ্বলিত কৰিম ভগৱান ৰামৰ পুনৰ আগমনৰ এই উপলক্ষে ওঠৰ ঊনৈশ বিশ একৈশ জানুৱাৰী তাৰিখে স্বচ্ছ তীৰ্থ উৎসৱ উদযাপনৰ পিছত বাইশ জানুৱাৰীত প্ৰতিটো ধৰ্মীয় স্থানত আই মাতৃসকলে আগবঢ়াব শৰাই নামঘৰ ধৰ্মীয় স্থানত আই মাতৃসকলে পৰিৱেশন কৰিব ৰাম বন্দনা যি কাৰ্যক্ৰম চলি আছে যোৱা চৈধ্য জানুৱাৰীৰ পৰা বাইশ জানুৱাৰীলৈকে স্বচ্ছ তীৰ্থ অভিযান অৱশ্যে এই কাৰ্যসূচীৰ লগত সংগতি ৰাখি তথা গণৰাজ্য দিৱসৰ প্ৰাক্ষণত পঁচিছ জানুৱাৰীত প্ৰতিটো সমষ্টিত উলিওৱা হ'ব বাইক ৰেলী য'ত অংশ ল'ব ৰাজ্যৰ প্ৰতিগৰাকী মন্ত্ৰী আৰু বিধায়কে সন্মুখত এহেজাৰ বাইক লৈ উলিওৱা হ'ব শোভাযাত্ৰা কাৰ্যসূচী ৰাজ্যিক বিজেপিৰ সপ্তাহজোৰা এনে কাৰ্যসূচীক লৈ স্বাভাৱিকতে দেখা গৈছে ব্যাপক ব্যস্ততা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ এইটিন অসম নৰ্থ ইষ্ট অথন্তৰে লগ নিৰা হৈছে ৰাহুল গান্ধীৰ ভাৰত জোৰো ন্যায় যাত্ৰাক অসমত প্ৰৱেশ কৰা মাত্ৰকে এটাৰ পাছত আনটো অঘটন ভাৰত জোৰো ন্যায় যাত্ৰাত যোৰহাট চহৰতো অথন্তৰে লগ নেৰিলে ৰাহুল গান্ধীক ভাৰত জোৰো ন্যায় যাত্ৰাৰ বাছ যাবলৈ প্ৰশাসনে নিৰ্ধাৰিত কৰি থৈছিল চহৰৰ কি বিৰোধ কিন্তু নিৰ্ধাৰিত পথেৰে নগৈ গড়ালিয়েদি সোমাল ৰাহুলৰ বাছ ঠেক পথত ৰাহুলৰ বাছ সোমোৱা মাত্ৰকে হাহাকাৰ লাগিল পথত ৰাহুল গান্ধীক এবাৰ চাবলৈ হেতা ওপৰত লগালে পথচাৰীয়ে আৰু যাৰ বাবে তীব্ৰ যানজঁটৰ সৃষ্টি হ'ল হঠাৎ বহু লোকেৰে ভৰি পৰিল গড়ালি ভিৰৰ প্ৰকোপত গড়ালিত লুটি খাই পৰিল বাইক পদপিষ্ঠ হ'ল বহুজন এনে কাণ্ডৰ আশংকা কৰিয়েই বহু পূৰ্বে মুখ্যমন্ত্ৰীয়ে সাৱধানবাদী শুনাই থৈছিল ভাৰত জোৰো ন্যায় যাত্ৰাৰ আয়োজকক আইন ভংগ কৰিলে আয়োজকক কঠোৰ বিহাৰো হুংকাৰ দিছিল মুখ্যমন্ত্ৰীয়ে ইতিমধ্যেই বিভিন্ন প্ৰান্তত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক এক প্ৰকাৰ বাধাও প্ৰদান কৰা হৈছে প্ৰশাসনৰ তৰফৰ পৰা কাৰণ অনুমতি নোলোৱাকৈ তেওঁলোকে সেই যাত্ৰা বাহিৰ কৰিবলৈ ওলাইছিল আৰু এয়া যোৰহাটত অথন্তৰ ঘটাৰ দৃশ্য আমি দেখুৱাইছোঁ অসমত প্ৰৱেশ কৰাৰ মাত্ৰকে এটাৰ পাছত আনটো অঘটন ভাৰত জোৰো ন্যায় যাত্ৰাৰ যোৰহাট চহৰতো অথন্তৰে লগ নেৰিলে ৰাহুল গান্ধী আৰু ভাৰত জোৰো ন্যায় যাত্ৰাৰ বাছ যাবলৈ প্ৰশাসনে নিৰ্ধাৰিত কৰি থৈছিল চহৰৰ কে বি ৰোড কিন্তু নিৰ্ধাৰিত পথেৰে নগৈ গড়ালিয়েদি সোমাল ৰাহুলৰ বাছ আৰু তাৰ পাছৰ অৱস্থা চাওক ঠেক পথত ৰাহুলৰ বাছ সোমোৱা মাত্ৰকে হাহাকাৰ লাগিল পথত ৰাহুল গান্ধীক চাবৰ বাবে হেতা ওপৰত লগালে পথচাৰীসকলে আৰু বহু লোকৰে ভৰি পৰিল গড়ালি ভিৰৰ প্ৰকোপত গড়ালিত লুটি খাই পৰিল বাইক পদপিষ্ঠ হ'ল বহুজন এনে কাণ্ডৰ আশংকা কৰিয়ে বহু পূৰ্বে মুখ্যমন্ত্ৰীয়ে সাৱধানবাণী শুনাই থৈছিল ভাৰত জোৰো ন্যায় যাত্ৰাৰ আয়োজকক আইন ভংগ কৰিলে আয়োজকক কঠোৰ শাস্তি বিহাৰো হুংকাৰ দিছিল মুখ্যমন্ত্ৰীয়ে আমাৰ সতীৰ্থ সাংবাদিক দিগন্ত হাজৰিকা বৰ্তমান লাইভত আছে দিগন্ত যোৰহাটত অথন্তৰ ঘটিল এতিয়া প্ৰশাসনে কি স্থিতি লৈছে নিশ্চয়কৈ যত চাওক ইতিমধ্যে ৰাহুল গান্ধীয়ে যেতিয়া হালুৱাটিঙৰ পৰা আৰম্ভ কৰিছিল আজি যি পদযাত্ৰা যি যাত্ৰা আৰম্ভ কৰিছিল ন্যায় যাত্ৰা এই যাত্ৰা যেতিয়া যোৰহাটত সোমোৱাৰ পিছতেই যিসকল লোকে অধীৰ আগ্ৰহেৰে ৰাহুল গান্ধী ডাঙৰীয়াকে আচলতে চাবৰ বাবে ৰৈ আছিল সেই সময়ত কিন্তু তেওঁ যোৰহাটৰ কে বি চাৰিআলিৰ পৰা তেওঁ পদযাত্ৰা কৰাৰ কথা আছিল আৰু সেই সময়তে তেওঁ যেতিয়া কে বি চাৰিআলিয়ে বৰুৱা চাৰিআলিত তাত উপস্থিত হোৱাৰ কথা আছিল
কিন্তু সেই সময়তে কে বি ৰোডে নগৈ তেওঁ গড়ালিৰে গুচি অহাৰ ফলতেই যথেষ্ট যানজট হয়। বিভিন্নজন আচলতে লোকৰ যেতিয়া সমাগম ঘটিল আৰু সেই সময়ত আচলতে বহুকেইজন পদপিষ্ট হৈছে। পোনে পোনে কথাটো হৈছে যে প্ৰশাসনে এতিয়া গোচৰ ৰুজু কৰিছে নেকি? নিশ্চয়কৈ ইতিমধ্যে যোৰহাট জিলা প্ৰশাসনে গোচৰ ৰুজু কৰিছে আৰু এই কথাটো আপুনি আপোনালোকে অৱগত কৰিছে যে এনে সম্ভাব্য দুৰ্ঘটনা হ'ব পাৰে বুলি পূৰ্বতে যিহেতু গড়ালিত প্ৰৱেশ নিষিদ্ধ কৰিছিল, কে বি ৰোডটো খুলি দিয়া হৈছিল, কিন্তু সেইদৰেই আৰক্ষী প্ৰশাসনেও কে বি ৰোডত হস্তময় আছিল বা যি হ'ব কিন্তু কথাটো হ'ল যিটো পথত অনুমতি দিয়া হৈছিল সেই পথটোৰে নগৈ ৰাহুল গান্ধীৰ এই যাত্ৰাই অন্য এটা পথ কিয় বাছি ল'লে? তাত কার কির কেনে ধরনের কৌশল থাকিব পারে? আমি খন্তেক সময়ৰ পূৰ্বে জাকিৰ হুছেইন ছিগদাৰক এই কথাটো সুধিছিলোঁ, তেওঁ যে কিয় কে বি ৰোডে নগৈ নিৰ্মল চাৰিআলিয়ে বা গড়ালিয়ে পদযাত্ৰা আগবাঢ়ি গ'ল। এই কথাটো সোধোঁতে তেওঁ কৈছে যে জনসমাগম, ৰাইজে যেনি বিচাৰিছে আচলতে পদযাত্ৰা তেনিয়ে যাব, সেই তেনে এক মন্তব্য কৰিছে। ইতিমধ্যে আমি সেই মন্তব্যবাসী ৰাইজে জানে যে কে বি ৰোডটো ঠেক ৰোড, এটা ঠেক পথ, সেই পথেৰে এখন বাছ সোমাইছে, তাত এটা ৰেলী ওলাইছে, গতিকে তাত এনেকুৱা ধৰণৰ ঘটনা ঘটিব পাৰে, সেই কথা ৰাইজে কৈছিলে নে যে সেইফালে যাব লাগিব বুলি? নহয়, পূৰ্বতে যোৰহাট জিলা প্ৰশাসনে কে বি ৰোড নিৰ্ধাৰণ কৰি দিছিল আৰু আৰক্ষীৰ লোকসকল, আৰক্ষীৰ বিষয়ববীয়াসকল কে বি ৰোডতে আছিল। কে বি ৰোডত যিহেতু যাতে যানজট সৃষ্টি নহয় বা জনসমাগম কোনো বিপদৰ সন্মুখীন নহয় তাৰ কাৰণে সকলো ধৰণৰ কে বি ৰোডত ব্যৱস্থা কৰা হৈছিল, কিন্তু কে বি ৰোডে নগৈ গড়ালিয়ে হঠাৎ গুচি আহিলে আচলতে এই মোৰে বাৰু ভুল হৈছে আপোনাক সোধোতে। এতিয়া কথা হৈছে যে জাকিৰ হুছেইন ছিগদাৰে ক'লে যে ৰাইজে বিচাৰিছে যি পথে সেই পথে, য'ত প্ৰশাসনৰ অনুমতি বা সকলোখিনি ব্যৱস্থা কৰি থোৱা আছিল তাৰপিছত তেওঁলোকে সেই পথেদি নগৈ গড়আলিদি গুচি গ'ল। অৰ্থাৎ গড়আলিদি ৰাইজে বিচাৰিছিল নেকি? গড়আলিৰ ৰাস্তা পথ সকলো কথা ৰাইজ অৱগত, গতিকে ৰাইজে নিজেতো নকয় যে এইফালে আহক, সেইটো কেনেকুৱা ধৰণৰ উত্তৰ হ'ল? সেইটোৱে আচলতে ডাঙৰ প্ৰশ্ন। আমি সেই সময়ত কিন্তু যিসকল লোক উপস্থিত হৈ আছিল, ৰৈ আছিল, অপেক্ষাৰত অৱস্থাত আছিল, তেখেতসকলে কিন্তু অধিকাংশ লোকে কে বি ৰোডতে অপেক্ষাৰত আছিল আৰু ৰাহুল গান্ধী যেতিয়া পদযাত্ৰা আৰম্ভ কৰিছে তেওঁৰ আগত যিসকল লোক আছিল সেই লোকসকল ইতিমধ্যে কে বি ৰোডে বহু অংশ আগবাঢ়ি গ'ল, প্ৰায় 50 মিটাৰ আগবাঢ়ি গ'ল। কিন্তু হঠাৎ যেতিয়া ৰাহুল গান্ধী গড়আলিৰে আগমন ঘটিল, গড়আলিয়ে আগবাঢ়িবলৈ ধৰিলে, তেতিয়া অভ্যস্ত, তেওঁলোকে জানে প্ৰশাসনৰ নীতি নিয়মবোৰ কেনেধৰণে পালন কৰিব লাগে, বাকী ৰাজ্যত পালন কৰে, অসমত পালন নকৰে, ইয়াত স্বাভাৱিকতে নেতৃত্বৰ এটা দোষ বা নেতৃত্বৰ এটা ত্ৰুটি ধৰা পৰিছে নহয় জানো? নিশ্চয়কৈ, ইতিমধ্যে মই সেই কথাটোৱে প্ৰাঞ্জল কৈছোঁ যে অসম আৰক্ষীৰ যোৰহাট জিলা প্ৰশাসনে সকলো ধৰণৰ কিন্তু কে বি ৰোডত ব্যৱস্থা কৰি ৰাখিছিল। কে বি ৰোডে গৈ জগন্নাথ বৰুৱা মহাবিদ্যালয় চাৰ্কিট হাউচৰ সন্মুখেৰে জগন্নাথ বৰুৱা মহাবিদ্যালয় বা বৰুৱা চাৰিআলিত ওলাই বৰুৱা চাৰিআলি পাৰ হৈ যি আচলতে গভ গাৰ্লছৰ সন্মুখত জনসভা সম্বোধন কৰাৰ যিটো নিৰ্দেশনা আছিল সেইমতে ঠিক কৰি ৰাখিছিল প্ৰশাসনে। কিন্তু এই গোটেই ঘটনাটো যে ঘটিল, তেওঁলোকে যে ৰাইজৰ বাবে আহিছে, ৰাইজৰ কথা চিন্তা কৰিছে, ৰাইজৰ কথা ভাবি গড়আলিদি গ'ল, এতিয়া যেতিয়া ঘটনাটো ঘটিল, দুৰ্ঘটনা ঘটিল, বাইক পৰিল, পদপিষ্ট হ'ল, এটা দুৰ্ঘটনা সংঘটিত হ'ল, এতিয়া তেওঁলোকে তাৰ ওপৰত কি মন্তব্য কৰিব? এক নম্বৰ। দুই নম্বৰ কথা, তেওঁলোকে সেই নিৰ্দিষ্ট জনসভাত উপস্থিত হ'ল নে একদম চমুকৈ ক'ব দিগন্ত? নিশ্চয়কৈ, আমি সেই কথাটো কৈছোঁ, ইতিমধ্যে মই কৈছোঁ যে জাকিৰ হুছেইন ছিগদাৰ ডাঙৰীয়াৰ যিটো মন্তব্য লৈছোঁ তেওঁ কৈছে কিন্তু ৰাইজে যেনি বিচাৰিছে আমি তেনিয়ে যাব লাগিব, তেনিয়ে পদযাত্ৰা যাব, কিন্তু সেই মুহূৰ্ততে তেওঁ যিহেতু গড়আলিয়ে গ'ল, গড়আলিয়ে গৈ তেওঁ বৰুৱা চাৰিআলিৰ যি জনসভা সেই জনসভাত অংশ লৈ তেওঁ আচলতে যুৱৰাজ, কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী ডাঙৰীয়াই তাতে ৰাইজক সম্বোধন কৰে আৰু তাৰপিছতে তেওঁ সেই কিছু সময় তাত তেওঁ কটাই তুলুঙা মন্তব্য কৰিছে জাকিৰ হুছেইন ছিগদাৰে বা কংগ্ৰেছৰ একাংশ নেতাই যে ৰাইজে যেনিয়ে বিচাৰিব তেনিয়ে আমি যাম, কিন্তু প্ৰশাসনৰ নীতি নিয়মবোৰ ক'ত গ'ল তেনেহ'লে? তেওঁলোকে প্ৰশাসনৰ পৰা অনুমতি কিয় লৈছিল তেনেহ'লে? আৰু যদি য'ত ৰাইজৰ কথা চিন্তা কৰা নহ'ল, য'ত এই আমি যিটো দৃশ্য দেখুৱাইছো য'ত তেনেধৰণে বাইক পৰি গৈছে, পদপিষ্ট হৈছে, গতিকে ৰাইজৰ কথা ক'ত চিন্তা কৰা হ'ল? আৰু ইয়াৰে সৈতে বাতৰিৰ পৰা আমি বিদায় লৈছো। নমস্কাৰ।
ভারতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান স্ট্রং মানে মাইথান ষ্টীল পল পল মে যুগ যুগ মে হর ক্ষণ মে রাম হর তন মে হর মন মে কণ কণ মে রাম পল পল মে যুগ যুগ মে হর